গুড মৰ্ণিং এভৰিওৱান, আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আচলতে আপোনালোকৰ ওচৰলৈ মোৰ জাৰ্ণিৰ খুব ধুনীয়া ষ্টৰি এটা লৈ আহিছোঁ। যদি ভাল পায় লাইক কৰিব আৰু কমেণ্ট কৰি জনাব নাপাহৰিব। আৰু আপুনি যদি মোৰ ভিডিঅ'বিলাক পোনপ্ৰথমবাৰ কাৰণে আজি চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, তেতিয়াহে মোৰ আহিব লগা প্ৰতিটো ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিব। তেতিয়াহ'লে ব'লক মোৰ এই ধুনীয়া জাৰ্ণিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু সেইদিনাখন আছিলে 25 মাৰ্চ। 25 মাৰ্চ ঠিক সন্ধিয়া 10 মান বাজিছে। মই ভাত পানী খাই মেলি আজৰি, সেইখিনি সময়তে মোৰ গাটো অকণমান আচহুৱা নিচিনা লাগিছিলে। মানে ডিউৰিং প্ৰেগনেঞ্চি যেনেকুৱা এটা মোৰ গাটো লাগি আছিলে তেনেকুৱা নহয়, সম্পূৰ্ণ বেলেগ। আৰু কঁকালটো অকণ অকণ বিষ ধৰিছিলে আৰু তল পেটটো অকণমান অকণমান বিষাইছিলে। আৰু সেইখিনি সময়ত যিহেতু মই মোৰ মিষ্টাৰৰ লগত কথা পাতি আছিলোঁ মানে ফোনত, আৰু তেওঁক মই ক'লোঁ, প্ৰথম তেওঁকে কৈছোঁ যে মোৰ গাটো অকণমান এনেকুৱা লাগিছে, অকণমান বেলেগ বেলেগ লাগিছে। আৰু তেওঁ মোক জনাইছিলে যে যিহেতু সময় আহি আছে 25 তাৰিখ আৰু 26 তাৰিখ মাজত থাকিবলৈ 27 তাৰিখে যিটো ফাৰ্ষ্ট ডেট দিছিলে, আৰু তেওঁ ক'লে এইবোৰ আৰ্লি ছাইন হয়, খুব বেছি সাৱধান হৈ থকাই দৰকাৰ তেতিয়াহ'লে, আৰু যদি বেছিকৈ আহে তেতিয়াহ'লে মোক ফোন কৰি জনাবি বুলি ক'লে। আৰু সেইখিনি সময়ত তেনেকৈ আছিলে, মই মাহঁতক কোৱা নাই আচলতে, কাৰণ বেয়াও লাগি আছিলে সেইখিনি সময়ত ক'বলৈ। আৰু মই যিটো সহ্য কৰিব পাৰি আছিলোঁ, একেবাৰে সহ্য কৰিব নোৱাৰা হৈ বেলেগ কথা আছিলে, যিটো সহ্য কৰিব পাৰি আছিলোঁ তেতিয়া মই জনোৱা নাছিলোঁ। আৰু 10 মান বজাৰ পৰা ঠিক 12 মান বজালৈকে অকণ অকণ মানে ৰিণিকি যেনেকৈ মেন শ্ব'ৰ আগত অকণ অকণ বিষ হয় তেনেকুৱা এটা বিষে মোক মানে লাগি আছিলে। আৰু সহ্য কৰি আছিলোঁ 12 মান বজালৈকে মানে ৰাতি, আৰু ৰাতি 12 মান বজাতে বিষটো ক্ৰমান্বয়ে অকণ অকণ বাঢ়ি আহিছিলে। তাৰপিছতে 12 মান বজাৰ পাছত মোক অকণমান অকণমান টোপনি আহিছিলে, চিলমিলকা টোপনিটো আহে তাৰপিছতে আকৌ বিষটো আহিলে, আকৌ সাৰ পাই যাওঁ এনেকুৱা হৈছিলে। আৰু ঠিক 3 মান বজাত মানে ৰাতিপুৱা নিশা 3 মান বজাত মোৰ বিষটো ক্ৰমান্বয়ে যিটো বাঢ়ি আহি সেইখিনি সময়ত একেবাৰে সহ্য কৰিব নোৱাৰা বিষ এটাই মোক ধৰিছিলে। তাৰপিছত 3টামান বজাত মই মাক ক'লোঁ যে মোক পানী অকণ দেচোন, গৰম কৰি পেলাই পানী অকণ খাওঁ। আৰু যিখিনি পানী আছিলে সেইখিনি মই অলৰেডি খাই শেষ হৈ গৈছিলে তেতিয়ালৈকে। তাৰপিছত মায়ে পানী এগিলাচ গৰম কৰি নিদিলে, পানী অকণ খালোঁ। তেতিয়া মই কৈছোঁ আৰু যে মোৰ তলপেটটো এনেকুৱা অকণ বিষাইছে, লগতে কঁকালটো অকণমান অকণমান বিষ ধৰিছে। তেতিয়া মায়ে গমেই পাইছিলে, যিহেতু মাহঁতো এক্সপিৰিয়েঞ্চ মানুহ ন, আৰু মাহঁতে গমেই পাইছে যে এতিয়াতো একো কৰিব পৰা অৱস্থাত নাযায়, মালিচ চালিচ নকৰিবি, তেনেকৈয়ে থাকিবলৈ দে, আৰু পেটটোতো হাত চাত নলগাবি বুলি কৈছিলে। আৰু তেনেকৈ পেলাই মই আছিলোঁ প্ৰায় ৰাতিপুৱা 6 মান বজালৈকে, মই সেই তেনেকৈয়ে সহ্য কৰি আছিলোঁ। তাৰপিছতে যিটো 6 মান বজাত মোৰ অকণমান ভাল ভাল লাগিছিলে, তেতিয়া মই গা চা তেতিয়া ৰাতিপুৱাই ধুই ল'লোঁ গা ধুই পেলাই। তাৰপিছত মায়ে ক'লে মানে মিষ্টাৰক জনোৱাৰ কথা ক'লে, তেওঁক ফোন কৰি পেলাই জনালোঁ। আৰু তেওঁ কৈছে যদি বিষটো একেবাৰে সহ্য কৰিব পৰা নাই, যদি ঘনে ঘনে আহি আছে তেতিয়াহ'লে বৰ বেছি দেৰি কৰাৰ প্ৰয়োজন নাই, তেতিয়া সোনকালে এডমিট হৈ দিয়াই ভাল। আৰু মাহঁতেও তেওঁৰ কথা মতি পেলাই মোক লৈ গ'ল, কাৰণ কিবা এটা সিদ্ধান্ত লোৱাৰ আগত আচলতে তেওঁক জনাই লোৱাটো খুবেই প্ৰয়োজন। আৰু সেইকাৰণে তেওঁ পৰামৰ্শ লৈ পেলাই মাহঁতে মোক লৈ গ'ল এডমিট কৰিবৰ কাৰণে। আৰু মই যিখন নাৰ্ছিং হোমত লাষ্ট ডিচাৰ্জ লৈছোঁ সেইখন নাৰ্ছিং হোমত আচলতে মই প্ৰথম এডমিট হোৱা নাছিলোঁ। মই আমাৰ ইয়াৰে জখলাবন্ধা বুলি কয় তাতে মই ফাৰ্ষ্ট এডমিট হ'লোঁ, কাৰণ আপোনালোকে সকলোৱে জানে যে মই মোৰ নৰ্মেল ডেলিভাৰীৰ কাৰণে মই ৱেইট কৰি আছিলোঁ। মোৰ ব্লগবোৰ চাবলৈ গমেই পাইছে, সেয়েহে মই ভাবিলোঁ যদি নৰ্মেল ডেলিভাৰী হয় তেতিয়াহ'লে ওচৰতে হোৱাটো ভাল, কাৰণ নগাঁও আজি কপিলিলে আমাৰ ঘৰৰ পৰা বহুত বেছি দূৰ হয়, সেইকাৰণে থাৰতে তেওঁ তালৈকে গুচি গ'লোঁগৈ, যিহেতু সেইখন হস্পিটেলৰ ডক্টৰৰ লগতো আমাৰ যোগাযোগ আছিলে সেইবাবে আৰু তালৈ গ'লোঁগৈ। কিন্তু প্ৰায় 9 মান বজাত আমি এডমিট হৈ দিলোঁ, আৰু সেইখিনি 9 মান বজালৈকে মোৰ বিষটো ধৰি লওক আধা ঘণ্টাৰ মূৰে মূৰে আহিব ল'লে, আৰু আধা ঘণ্টাৰ মূৰে মূৰে আহে, তাৰপিছতে খুব বেছি 30 ছেকেণ্ডমান থাকে, তাৰপাছতে আকৌ গুচি যায়গৈ, আকৌ নৰ্মেল হৈ যাওঁ। আৰু নৰ্মেল হৈ থকা সময়খিনিতে মই সবখিনি কৰিব পাৰোঁ, মানে আগত যিটো যেনেকুৱা ধৰণৰ আছিলে সেই তেনেকৈ হৈ যায়গৈ, কিন্তু বিষ অহাৰ সময়খিনিতে একেবাৰে সঁচাকৈ সহ্য কৰা আছিলে। তাৰপিছতে 9 মান বজাত এডমিট হ'লোঁ, এডমিট হোৱাৰ পাছত মোৰ মিষ্টাৰৰ ঘৰৰ পৰাও আহিলে, পেহী আহিলে, লগতে বাও আহিলে, তেওঁলোক আহি পেলাই 12 মান বজাত আচলতে পাই গৈছেহি। কিন্তু মিষ্টাৰ যিহেতু সেইদিনাখন আমি ফোন কৰালৈকে তেওঁ অফিচত যাবলৈ ওলালেই, অফিচত যাবলৈ ওলোৱাৰ কাৰণে তেওঁ আহিব নোৱাৰিলে, যিহেতু অফিচৰ কামখিনি কৰি পেলাই প্ৰায় 4 মান বজাত তেওঁ পালেহি।
আৰু যেতিয়া আমি 9মান বজাতে এডমিট হৈ গৈছিলোঁ, এডমিট হোৱাৰ পাছত আমি প্ৰায় 10মান বজাত ডক্টৰ লগত ডক্টৰক পাইছিলোঁ। 10মান বজাত আগতে পাইছিলোঁ ডক্টৰক। ডক্টৰে চাই পেলাই বুলি তেতিয়া কৈছিলে যে ফলছটো কেনেকুৱা ধৰণৰ সুধিলে। তেতিয়া মই মোৰ যেনেকুৱা ধৰণৰ ফিল হৈছে মই সেইখিনিকে ক'লোঁ। তেতিয়া ডক্টৰে মানে হাঁহি পেলাই কৈছে যে এইখিনি আচলতে একোৱে হোৱা নাই, ইয়াতকৈ বহুত বেছি পেইন আহিব লাগিব, তেতিয়াহে নৰ্মেল ডেলিভাৰ কৰিব পৰা যায়। তাৰপিছত কৈছিলে অকণমান সময় ৰখা, আমি চাই ল'ম, তাৰপাছত যদি নৰ্মেল ডেলিভাৰী হয় তেতিয়াহ'লে খুব সহজে কৰিব পৰা যাব। তাৰপিছত তেওঁ 11মান বজাত আকৌ আহিলে আমাৰ ওচৰলৈ। আহি পেলাই তেওঁ চালে, সেই চাই পেলাই কৈছে যে নাই, আগৰ নিচিনাই আছে, পেলভিকটো ফুলেই খোৱা নাই বুলি ক'লে। আৰু এইবোৰ পেইন হয়, এনেকৈ বেছি ভয় খাব নালাগে, অকণমান ধৈৰ্য ধৰা, নিজে নিজেই নেচাৰেলি হ'ব বুলি ক'লে। তাৰপাছতে প্ৰায় 12মান বজাত কেইটামান টেষ্ট কৰিব দিলে, ইচিজি টেষ্ট কৰিব দিলে, হিমগ্ল'বিন এনেকুৱা ধৰণৰ কেইটামান টেষ্ট কৰিব দিলে। টেষ্ট কৰিলোঁ, গোটেইখিনি ৰিপৰ্ট নৰ্মেলেই আহিলে। তাৰপৰা প্ৰায় 1মান বজাত তেওঁ আমাৰ ওচৰলৈ আকৌ আহিলে। আহি পেলাই চালে এৰিয়াটো, চাই পেলাই তেওঁ আকৌ ক'লে যে ৰাতিপুৱা সময়ত যিমান যেনেকৈ আছিলে এতিয়াও সেই তেনেকুৱাই, বিষটো বেছি হোৱা নাই আৰু বহুত বেছি বিষ হ'ব লাগিব, তেতিয়াহে আমি ডেলিভাৰী কৰিব পৰা যাব, তেনেকৈ পেলাই আছে। আৰু কিন্তু সঁচাকৈ সেই বিষটো বহুত বেছি অসহ্যকৰ। আৰু তাৰপিছতে তেওঁ লাষ্ট টাইম আহি পেলাই জনালে যে এইবোৰ ফলছ পেইন হয়, এনেকুৱা পেইনবিলাক আহিয়ে থাকে, আৰু কিন্তু যিটো ট্ৰু পেইন হয় সেইটো ইয়াতকৈ বহুত বেছি অসহ্যকৰ, তেতিয়াহে আমি নৰ্মেল ডেলিভাৰী কৰিব পাৰিম। যিটো মই সহ্য কৰিব পৰা নাছিলোঁ পেইনবোৰ লাহে লাহে। তাৰপৰা মাহঁতে গৈ পেলাই নাৰ্ছক ক'লে যে কিবা ইনজেকশ্যন চেলাইন দি পেলাই তেনেকুৱা পেইন আহিব পাৰে বুলি মানে জানে আৰু তেওঁলোকে, সেইকাৰণে নাৰ্ছক সুধিছিলে। কিন্তু নাৰ্ছে ক'লে যিহেতু মোৰ পেইনটো ইমান বহুত বেছি অহা নাই, একদম লাষ্ট টাইম যদি পেইনটো বেছি হয় তেতিয়াহে তেনেকুৱা ধৰণৰ ইনজেকশ্যন দিব পাৰে, কিন্তু মোৰ পেইনটো যিটো লাহে লাহে আহিছিলে সেইটো কাৰণে তেনেকুৱা ধৰণৰ কোনো ইনজেকশ্যন দিব পৰা নাযাব বুলি ক'লে। আৰু নেচাৰেলি বাথ হোৱা আৰু এনেকৈ যুঁজাবস্তি এটা বেবী বাথ কৰাটোৰ মাজত বহুত বেছি পাৰ্থক্য, বেবীটোৰ কাৰণে বেয়া বুলি নাৰ্ছে যিহেতু তেনেকৈ পেলাই ক'লে। আৰু আমি ৰখিবলৈ দিলে, আমিও তেনেকৈ পেলাই ৰখিলোঁ। প্ৰায় ৰাতি 8মান বাজিলে, 8মান বজাত নাৰ্ছ আকৌ আহিলে আমাৰ ওচৰলৈ। অহাৰ পাছত তেওঁলোকে চালে যে খোল খাইছে নে নাই, তেতিয়া নাৰ্ছে যেতিয়া চাইছে তেতিয়া মাত্ৰ 1 ফিংগাৰ হৈছে আৰু যিমানটো হ'ব লাগে সিমানটো হোৱাগেই নাই। তাৰপাছতে আৰু চাওক, আগদিনাখনৰ পৰা ৰাতি 8মান বজালৈকে তেনেকৈয়ে আছে। আৰু মই ভাত পানী একোৱেই খাব পৰা নাই, পেইনটো যিহেতু বেছিকৈ আহিব লৈছে। আৰু আগতে মোৰ ডিউৰেশ্যনটো আধা ঘণ্টাৰ ভিতৰত আহিব লৈছিলে, তাৰপাছত ক্ৰমান্বয়ে 15 মিনিট, 5 মিনিট, 10 মিনিট এনেকুৱা পাছে পাছে আহিব ল'লে। কিন্তু পেইনটো খুব বেছি 30 ছেকেণ্ডমান 20 ছেকেণ্ডমান থাকি পেলাই আকৌ গুচি যায়। আৰু ডক্টৰে তেতিয়া ক'লে যদি কণ্টিনিউ 5 মিনিট বা 10 মিনিট পেইনটো আহি থাকে তেতিয়াহ'লে আমি কিবা ইনজেকশ্যন দি পেলাই কৰি দিলোঁ হয়, কিন্তু যিহেতু তেনেকুৱা পেইন হোৱাই নাই ইয়াত, সেইকাৰণে এতিয়া কৰিব পৰা নাযাব। আৰু মোৰ ক্ষেত্ৰত কি হৈছিলে, ধৰক এইটো দৌৰটো হয়, দৌৰটোৰ ওপৰত মানে ইমানখিনিমান ওপৰতহে বেবীটো আছিলে আৰু বেবীটো চাপ খাইছিলে, কিন্তু চাপ খাই পেলাই একদম তল পাই নগৈছিলেহি, মানে সি নিজে আহিব পৰা নাছিলে, সেইটো কাৰণে তেওঁলোকো একো কৰিব পৰা নাছিলে। যিহেতু তেওঁ ডক্টৰে চাই মেলি পেলাই ক'লে যে আজি গোটেই ৰাতিটো লাগিব, মানে ৰাতিপুৱা সময়তহে আপোনালোকে ভাল কিবা খবৰ এটা পাব। আচলতে সেইকাৰণে আমিও ৰখি গ'লোঁ। মানে তেওঁলোকে সুধিছিলে আৰু ডক্টৰে সুধিছে যদি চিজাৰিং কৰে, যদি বিষটো সহ্য কৰিব পৰা নাযায় তেতিয়াহ'লে আমি চিজাৰিঙে কৰি দিওঁ বুলি পেলাই। তেতিয়া মোৰ আচলতে চিজাৰিঙলৈ বহুত বেছি ভয় লাগিছিলে, তেতিয়া ক'লোঁ নাই, মই চিজাৰিং নকৰোঁ, যিমান পাৰোঁ মই নৰ্মেল কৰিবলৈ চাইছোঁ, নৰ্মেলেই কৰিম বুলি পেলাই। তাৰপাছত যিহেতু বিষটো বেছি আহি আছিল তেতিয়া মই মাহঁতক কৈছিলোঁ মোক ক'বালৈ ক'ৰবাত থৈ আহি নি পেলাই, মই ক'ৰবাত যাওঁগৈ, মই নাথাকোঁ আৰু ইয়াত, মই সহ্য কৰিব নোৱাৰা হৈছোঁ, মই মানে বহুত কিবা কিবি গাইছোঁ, মই কি গাইছোঁ এতিয়া মোৰ মনত পৰিলে বহুত কিবা লাগি যায়গৈ। তাৰপিছত যিহেতু আৰু সেইখিনি সময়ত মিষ্টাৰো মোৰ লগতে আছিলে, মিষ্টাৰৰ লগতে তেওঁ আচলতে সহ্য কৰিব পৰা একেবাৰে নাছিলে, মোৰ যিমান বিষটো বেছি আহি আছিলে তেওঁ চকু মানে তিমানেই মই দেখিছিলোঁ। আৰু সেইখিনি সময়ত মোৰ লগত মা আৰু মোৰ বা আছিলে, বাহঁতৰ ফালেও চাব নোৱাৰোঁ, মিষ্টাৰৰ ফালেও চাব নোৱাৰোঁ, মানে চকু পানী ওলাই গৈছিলে। তাৰপিছতে মই অলপ সময়ৰ কাৰণেও ভাবিছোঁ যে মোৰ ক্ষেত্ৰতো চাগে মাহঁতে এনেকুৱাই বিষ অনুভৱ কৰিছিলে, বা মিষ্টাৰ জন্ম হোৱাৰ ক্ষেত্ৰতো তেখেতৰ মাকেই এইখিনি বিষ সহ্য কৰি পেলাই পৃথিৱীলৈ আনিছিলে,
আৰু মই সেই সামান্য বিষখনে সহ্য কৰিব পৰা নাই আৰু সেইখিনি আছিলে তাকো ফলচ পেইনহে। আচলতে মোৰ বহুত বেছি বেয়া লাগিছিলে, মালো বেয়া লাগিছিলে, মাও মানে মোৰ বিষটো সহ্য কৰিব নোৱাৰি পেলাই মাও কান্দি দিছিলে, লগতে মিষ্টাৰো কান্দি দিছিলে। আৰু ৰাতি মোৰ লগত আছিলে খুৰী, আৰু খুৰীয়েও বহুত বহুত বুজাইছিলে, বহুত কথা বুজাইছিলে। তাৰপৰা তেওঁলোকৰ কথা শুনি পেলাই মই অকণমান ইনস্পায়াৰ হওঁ, যদিও আকৌ ভাবোঁ নাই মই চিকিৎসকেই কৰি দিওঁ। মানে সেইখিনি ৰাতি প্ৰায় 12 মান বজাত, তাৰপিছতে 12 মান বজাত আমি মই আকৌ বিষ সহ্য কৰিব নোৱাৰি পেলাই, কাৰণ ৰাতিটো ধৰক ডক্টৰ পটককৈ এনেকৈ নাহে, এতিয়া আমাৰ খবৰ দি পেলাই তালৈ গ'লোঁগৈ ডক্টৰৰ ওচৰত। চ' তেওঁ ক'লে নাই এতিয়া একোৱেই হোৱা নাই, আগৰ নিচিনাকৈ আছে, থাককেই। তাৰপিছতে মই একদম সিদ্ধান্ত লৈ পেলালোঁ যে মই চিজাৰিঙে কৰি দিম পেলাই দিম বুলি। কিন্তু মই মুখেদি কোৱা নাছিলোঁ বাৰু, মিছলাকো কোৱা নাছিলোঁ, মাহঁতকো কোৱা নাছিলোঁ। তাৰপিছতে মই বিচনাত একেবাৰে শুব পৰা নাছিলোঁ, একদম এবাৰ বহোঁ, এবাৰ উঠোঁ, আকৌ এবাৰ বিচনালৈ যাওঁ, আকৌ এবাৰ মিষ্টাৰ ওচৰত যাওঁ বা মাৰ ওচৰত আহোঁ, এনেকৈ পেলাই কৈছিলোঁ। আৰু যিখিনি সময়ত বিষটো নাহিছিলে সেইখিনি সময়ত মাহঁতে কৈছিলে যে এইখিনি সময়ত খোজকাঢ়িলে হেনো বহুত বেছি ভাল বুলি কয়। আৰু যিখিনি জেগা পাইছিলোঁ আমাৰ কেবিনটোৰ ভিতৰতে যিখিনি জেগা আছিলে সেইখিনিতে ইফালৰ পৰা সিফালে সিফালৰ পৰা সিফালে কৰি ফুৰিছিলোঁ। আৰু বিষটো অহাৰ লগে লগে মই বহি দিছিলোঁ, তেনেকৈ পেলাই কটালোঁ আৰু ৰাতিটো। তাৰপিছত ৰাতিপুৱা ঠিক 4 মান বাজিলে, 4 মান বজাত মই একদম বিষ সহ্য কৰিব নোৱাৰি পেলাই শুই দিলোঁ, আৰু শুই দিলোঁ বোলো ইয়াতে যি হয় হওক আৰু। তাৰপিছতে মিষ্টাৰ শুই আছে কেবিনৰ, যদি কেবিনত 2খন বিচনা আছিলে, এখন বিচনাত মিষ্টাৰ শুই আছে, এখন বিচনাত খুৰীহঁত শুই আছে, মই মিষ্টাৰৰ লগতে অকণমান সময় শুই দিলোঁ। তাৰপাছত সেইখিনি সময়ত মোৰ মানে বহুত বেছি দুখ লাগিছে, মোক একদম কান্দি আছোঁ, কি হ'ব মানে কি ন, যেতিয়া বিপদৰ সময় আহে তেতিয়া সঁচাকৈ মনলৈ বেয়া বেয়া ভাৱ কিছুমানে আহে। তাৰপাছতে তেওঁৰ ওচৰতে শুলোঁ, মই টোপনি গুচি গ'লোঁগৈ, প্ৰায় 1.5 ঘণ্টামান 1 ঘণ্টামান সময় মই শুই দিলোঁ। শুই দিয়া পাছতে সেইখিনি সময়ত মই গম নাপাওঁ আৰু কি হৈ আছে, টোপনিটো ধৰি গৈছিলে, টোপনিটো অহা সময় গম নাপাওঁ। তাৰপাছত আকৌ ৰাতিপুৱা 6 মান বজাতে আকৌ তেনেকুৱা ধৰণৰ বিষ আহিব ল'লে, মানে কিন্তু বিষটো বেছি আহিব লৈছিলে। আৰু ৰাতি মোৰ অৱশ্যে ব্লিডিঙো হৈ গৈছিলে, তেতিয়া ব্লিডিং হোৱাৰ সময়ত মাহঁতেতো ভাবিয়ে গৈছিলে যে ৰাতিপুৱা সময়লৈকে কিবা হৈ যাব বুলি পেলাই, যিহেতু একোৱে নহ'লে বিষটো সেই একেই আছে। তাৰপৰা সেইদিনাখন 27 মাৰ্চ ৰাতিপুৱা, চাওক 25 তাৰিখৰ পৰা 26 তাৰিখৰ মাজত, তাৰপিছত 27 তাৰিখ, একমাত্ৰ মোৰ ভুলৰ কাৰণেই হৈছে বাৰু, মই নিজে সেইখিনি মানি লওঁ। যদি মই নিজে সিদ্ধান্ত ল'লোঁ হয় মই যে প্ৰথমৰ পৰাই মই চিজাৰিং কৰিম বুলি পেলাই তেতিয়াহ'লে মই ইমানখিনি আচলতে কষ্ট খাব লগা নহ'লে হয়, কিন্তু মোৰ ভুলৰ কাৰণে সেইখিনি হৈ গ'ল। এতিয়া আৰু এতিয়া উপায় নাই, অনুশোচনা কৰিবলৈ এতিয়া উপায়টো নাই। তাৰপিছত সেইখিনি সময়ত যিটো ৰাতিপুৱা সময়তো একো নহ'লগৈয়ে, আমি আৰু ৰখি নাথাকিলোঁ। আৰু মিষ্টাৰে তেওঁ আচলতে বেয়াও লাগিছিলে, তেওঁ শেষ সিদ্ধান্ত ল'লে যে আমি কপিললৈ গুচি যাওঁ, তাতে চিজাৰিঙে কৰি দিম বুলি পেলাই। তাৰপৰা ইয়াত লগে লগে জখলাবন্ধাৰ পৰা আমি ডিচাৰ্জ লৈ ল'লোঁ, লৈ লৈ পেলাই লগে লগে তাত গুচি গ'লোঁগৈ। আৰু গাড়ীত গৈ থকা সময়তো মোৰ বিষটো আহিয়ে আছিলে, মানে ক্ৰমান্বয়ে আৰু মানে ৰখি থকা নাছিলে, আহিয়ে আছিলে। তাৰপৰা আমি কপিলি গৈ পেলাই পালোঁগৈ প্ৰায় 11 মান বজাত। তেতিয়া মোৰ লগত গৈছিলে মা, খুৰী আৰু পেহী, লগতে বা মিষ্টাৰ আৰু মই, আমি কেইজনে গ'লোঁ। যিহেতু পেহীহঁতো সেইদিনাখন আমাৰ লগতে আছিলে, কিন্তু তেওঁলোক আমাৰ ঘৰত থাকিলে বাৰু, হস্পিটেলত মা, খুৰী আৰু মিষ্টাৰ আছিলে। তাৰপৰা 11 বজাত আমি গোটেইকেইজন গুচি গ'লোঁগৈ কপিললৈ। তাৰপাছতে আগতে যিজন ডক্টৰক দেখাইছিলোঁ তেওঁৰ লগত আকৌ আমি যোগাযোগ কৰিলোঁ যে আমি এনেকুৱা এনেকুৱা পেইন আহি আছে, আমি ইয়াতে চিজাৰিং কৰি দিম বুলি পেলাই। তাৰপাছতে তেওঁৰ লগত যোগাযোগ কৰি পেলাই প্ৰায় 11 মান বজাত গৈ পাইছোঁ। তাৰপৰা আমাক দুটা এটা কেবিন দিলে, কেবিনত যিখিনি তেওঁলোকৰ ফৰ্মুলাখিনি কৰিলে, প্ৰেচাৰ চালে, তাৰপাছতে মোৰ পৰা হেৰি ল'লে, মোৰ চুগাৰটো টেষ্ট কৰিলে, টেষ্ট কৰিব কাৰণে ব্লাড ল'লে। চুগাৰ টেষ্ট কৰাৰ পৰা চুগাৰটো যিহেতু ঠিকে আহিলে, নৰ্মেলি আহিলে, তেওঁলোকে চিজাৰিং কৰিবলৈ কাৰণে ৰেডি হৈ গ'ল। আৰু যিখিনি তেওঁলোকে কৰে, তেওঁলোকৰ ড্ৰেছ পিন্ধাই দিয়ে, শ্বেভিং কৰি দিয়ে, সেইখিনি কৰিলে। কৰি অহাৰ পাছত লগে লগে মোক অতিলৈ লৈ আহিলে, আৰু অতিলৈ লৈ অহাৰ পাছতো মোৰ আহি আছে পেইনটো আছিলে। লাষ্টত তেওঁলোকৰ যিখন বেডত শুৱাই দিছিলে, আৰু সেইখন বেডত মই ওচৰতে দেখিছিলোঁ, কেচি চেচিবিলাক দেখি আছিলোঁ, আৰু সেইবোৰৰ কাৰণে মোৰ বেছি ভয় লাগি আছিলে আচলতে চিজাৰিং কৰিবৰ কাৰণে। আৰু
চকুটো সব দেখা পাই গৈ থাকে, কিন্তু পাছ চাইডটো অনুভৱহে কৰিব পৰা নাই যে তেতিয়ালৈকে মোক এনেস্থেছিয়া দিয়াই নাছিলে আচলতে। আৰু এইটো সোঁহাতত মোক হেৰি কৰিছিলে, প্ৰেচাৰ চাইছিলে, আৰু লগতে ইয়াত মোৰ চেলাইন ফিটিং কৰি দিছিলে, মানে মোৰ লেফ্ট হেণ্ডত চেলাইন ফিটিং কৰিছিলে, এইটো হাতত প্ৰেচাৰ হৈছিলে। সেইখিনি গম পাওঁ তাৰ মোৰ সন্মুখতে দুগৰাকী নাৰ্ছ, তেওঁলোকে যিবিলাক সঁজুলি কাটা কুটাৰ কাৰণে কেঁচি, তাৰপাছতে বেজী বটিয়া, এইবোৰ মানে ঠিক কৰি আছে, সেইখিনি দেখা পাইছোঁ আৰু। আৰু যিজন এনেষ্টেচিয়া বেজীটো দিয়ে তেখেত অলৰেডি আহি পাইছেগৈ, তেখেত আহিবতে গম পাইছে মোক দিব আৰু এনেষ্টেচিয়া। তাৰপৰা মোক তেওঁক তেতিয়া মই শুয়ে আছিলোঁ, শোৱাৰ পৰা তেওঁলোকে মোক দাঙি দিলে, দাঙি পেলাই মই এনেকৈ পেলাই বহিব দিলে, বহি পেলাই মোৰ পেটত এটা গাৰু দিছে, গাৰুটো দি পেলাই মানে মোক এইটো মোচনত থাকিব দিলে। তাৰপৰা এনেকৈ পেলাই আছোঁ প্ৰায়। তেতিয়া মোৰ ইয়াতে যিটো বেজী কাৰণে সকলোৱে ভয় কৰে আৰু সেই বেজী বিষটো বহুত বেছি দিন থাকে বুলি কয়, সেইখিনি সময়তে মোক ইয়াত দিছে। দিয়াৰ লগে লগে অকণমান দুখ পাইছিলোঁ, মানে যেনেকুৱা ধৰণৰ বেজীটো লয় আমি যিবোৰ নৰ্মেল বেজী লওঁ তেনেকুৱা বেজীৰ নিচিনাই লাগিছিলে। তাৰপাছতে বেজীটো দিয়াৰ খুব বেছি 2 ছেকেণ্ডমান পাছতে মোক ভৰিটো জিনিককৈ মাৰিছিলে। জিনিককৈ মৰাৰ পাছতে ডক্টৰে গম পাই গৈছে যেন ভৰিটো মোৰ এনেকৈ শুই আছেতো, ভৰিটো অকণমান সময় কাৰণে এনেকৈ দাঙি খাই গৈছে কি নাজানো আৰু কি। তাৰপাছত ভৰিটো যিহেতু জিনিককৈ মাৰিছিলে তেতিয়া ডক্টৰে গম পাই গৈছিলে যে মোৰ পাছ চাইডটো মৰি গৈছে বুলি পেলাই। তাৰপৰা তেওঁলোকে মোৰ সন্মুখত এখন কাপোৰ তৰি দিলে, গ্ৰীণ কাপোৰ। তাৰপৰা মই চব দেখি আছোঁ, তেওঁলোকৰ কথা বতৰা পাতা শুনি আছোঁ, কেঁচি কটাৰীৰ মাত শুনি আছোঁ, আৰু যিবিলাক কথা পাতি আছে সেইখিনি গম পাইছোঁ। আৰু যোনজনে এনেষ্টেচিয়া দিছিলে তেওঁ মোক মোৰ নাম সুধিছিলে, মোৰ ঘৰ সুধিছিলে, লগতে মোৰ মিষ্টাৰে কি কৰে সুধিছিলে, এনেকুৱা ধৰণৰ কিছুমান প্ৰশ্ন সুধি পেলাই মোৰ মনটো তেওঁলোকৰ ফালে লৈ গৈছিলে। আৰু তেওঁলোকৰ লগত কথা পাতি থাকোঁতে থাকোঁতে কোন সময়তো মনে কেঁহে কৰিলে মই গমেই নাপালোঁ, আৰু যেতিয়া মনে কেঁহে কেঁহে এনেকৈ চিঞৰিছিলে, আৰু তেতিয়া মই গম পাইছিলোঁ যে কিবা এটা হৈছে। আৰু সেইখিনি সময়তে মোৰ একদম চকু পানী ওলাই গৈছিলে। তাৰপিছতে বিপুল ছাৰে আৰু আহি পেলাই দেখাই দিছিলেহি, মানে মই যিটো তেতিয়া সেইটো সময়ত শুই আছিলোঁ, শুই থকা সময়ত ছাৰে দেখাই দিছিলে যে তুমি ল'ৰাৰ মাক হৈ গ'লা। আৰু সেইখিনি সময়ত সঁচাকৈ মনটো বহুত বেছি বেয়া লাগিছিলে, আৰু কেনেকৈ কমেই দেখা নালাগে, মই মোৰ নিজৰে মানে মনটো সুকীয়া খুন্দা মাৰি ধৰিছে আচলতে সেইখিনি সময়ৰ কথা মনত পৰি পেলাই। আৰু যেতিয়াই মই মনৰ কেঁহে কেঁহে কান্দোন শুনিছিলোঁ তেতিয়া মোৰ একদম কান্দোন ওলাই গৈছিলেগৈ। হয়তো চাগে সকলো মাকৰে একেই অনুভৱ, আৰু সন্তান এটা পৃথিৱীলৈ অহাৰ পাছত মানে সেইবিলাক সুখৰ চকু পানী আচলতে। তেতিয়া মোক ক'লে আৰু যে তুমি ল'ৰা এটাৰ মাক হ'লা বুলি, তেতিয়া মানে মোৰ সুখত আৰু লগতে মোৰ ঘৰখনৰ কথা, মিষ্টাৰৰ কথাত বেছি মানে বেছি মনলৈ আহিছে। লগতে তাকো চাবলৈ মন গৈছে, সি বহুত বেছি কান্দিছিলে, বহুত বেছি কান্দিছিলে, মানে কেঁহে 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 কান্দি আছে। তাৰ কাণন শুনি পেলাই মোৰ বেছি কাণন লাগিছিলে যেন মই তাক কৈ পেলাই একদম লৈয়ে আহোঁ মোৰ ওচৰলৈ, মানে মোৰ বুকত লৈ লওঁ এনেকুৱা লাগিছিলে। তাক ৱাচ কৰিবলৈ লৈ গ'ল। তাৰপাছতে মোৰ হয়তো সি জন্ম হোৱাৰ পাছত চিলনি চিলনিবিলাক কৰিলে তেতিয়া গম নাপাওঁ আৰু, কিন্তু মোৰ মানে মোৰ মনটো মনৰ ফালেহে আছিলে। সি যে কান্দিছিলে তাৰ কাণনটো মোৰ মনত মোৰ মোৰ গা মানে মনলৈ আহি আছিলে, মানে মোৰ তাৰ ফালে মনটো, বাকী কোনে কি কৰি আছে মোৰ একো ধান্দা নাই, খালি তাৰ কাণনটোৰ। আৰু তাৰ অকণমান সময় পাছতে তাৰ মানে কাণনজনে বন্ধ হৈ গৈছিলে, বন্ধ হৈ যোৱাৰ পিছত মোৰ কৈছে অ' কি হ'ল, তি ক'লে গ'লগৈ, তাক ক'লে লৈ গ'ল মানে, কিন্তু তাক যিহেতু তাক হিট দি থয় আৰু অক্সিজেন দি থয় জন্ম হোৱাৰ সময়খিনিত, সেইখিনি কৰিব লৈ গৈছিলে। তাৰপাছতে মোৰ যিখিনি কাম আছিল সেইখিনি কৰি মেলি পেলাই মোকো বাহিৰলৈ উলিয়াই লৈ গুচি গ'ল। উলিয়াই লৈ পেলাই আমাৰ যিটো কেবিন আছে কেবিনলৈ লৈ গ'ল, লৈ পেলাই তেওঁলোকে ধৰি মেলি খুৱাই দিলে, যিহেতু মই একো মোৰ ভৰিত একো সাৰ শুনাই। আৰু সেইখিনি সময়ত বহুত বেছি ঠাণ্ডা লাগিছিলে, বহুত বেছি ঠাণ্ডা লাগিছিলে। আৰু যিসকলে চি চেক কৰিবৰ কাৰণে ৰেডি হৈ আছে তেওঁলোকে লগত 2খন বা 3খন ব্লেংকেট লৈ যাব, গৰম দিন হ'লেও বহুত বেছি ঠাণ্ডা লাগে আৰু গাটো বহুত বেছি শুকাই নিয়ে, মানে গাৰ পৰা গাত একোৱেই নোহোৱাইছে, গাটো বহুত বেছি ড্ৰাই হৈ যায়, আৰু যিটো ঠাণ্ডা বহুত বেছি লাগিছিলে। তেওঁলোকে মোক 3খনমান ব্লেংকেট হয়তো গাত জাপি দিছিলে, কথা ক'ব পৰা নাছিলোঁ আৰু উৎখন শুকাই শুকাই গৈছিলে।
এনেকুৱা কিন্তু তেতিয়ালৈকে মন মনক মই দেখাই নাই তেতিয়ালৈকে। তাৰপিছতে ওচৰতে মোৰ মিষ্টাৰ বহি আছিলে, মানে মই যোনখন বিচনাত মোৰ আছিলে সেই বিচনাখনৰ লগতে মিষ্টাৰ আছিলে, আৰু তেওঁ মোক মূৰত হাত দি দি কৈছে যে হেৰি এতিয়া টোপনি যা টোপনি যা, টোপনি গ'লে ভাল পাবি। কিন্তু মই মানে মোৰ মনে এনেকুৱা লাগিছে যে মই টোপনিও নাযাওঁ, মই একো নকৰোঁ, মোৰ মানে সবখিনি ভাগৰ পাহৰি গৈছোঁ। খালি মোৰ মই তেওঁক কৈছিলোঁ যে মোৰ ল'ৰাটো গলি গ'ল, ল'ৰাটো চাওঁ, মই ল'ৰাটো চাওঁ বুলি কৈছোঁ। তাৰপিছতে সেইখিনি সময়ত মানে শুবলৈও মন নগৈছিলে। তাৰপৰা তাৰ অলপ সময়ৰ পাছত যেতিয়া তাক আনি পেলাই দিলে মোৰ ওচৰত, তাক ফিডিং কৰাব দিলে, ফিডিং কৰিলে, কিন্তু সেইখিনি সময়লৈকে মানুহে কয় বহুত বেছি ভাগৰ লাগে, টোপনি আহে। কিন্তু মই তাক চাব নেপোৱালৈকে মই টোপনি ভাগৰ সকলোখিনি মই পাহৰি গৈছিলোঁ। কিন্তু ঠাণ্ডাটো লাগিছিলে অৱশ্যে, যিহেতু এইখন হাতত নন ষ্টপ মোৰ চেলাইন লগাই থৈ আছিলে, এইখন হাতেহে ইটো সিটো কৰিব পাৰিছিলোঁ। তাৰপাছত মোক নাই নহ'ব মোক আনি দিয়া, মানে এইখন হাতে লৰফৰ কৰি আছিলোঁ আৰু। তাৰপিছত পানী খাবলৈ মজা, কিন্তু পানীও বহুত বেছি খাব নিদিছিলে, জাষ্ট উঠত অকণমান লগাইহে দিবলৈ, মানে উঠখনিটো শুকাই শুকাই যায়, এচামুচটো নহয় এচামুচকৈও কম, মানে আঙুলটো যিমানখিনি পানী যায় সিমানখিনি পানীহে উঠত লগাব দিয়ে। আৰু তেনেকৈ পেলাই পানীখিনি উঠত লগাই আছিলে। তাৰপাছতে তাক ফিডিং কৰাৰ পাছত, সি কিন্তু ফিডিং কৰিব পৰা নাছিলে একেবাৰেই, মানে আৰু সি ফিডিং কৰিব পৰা নাছিলে একেবাৰে, যিটো অকণমান মোৰে প্ৰব্লেম আছিলে বাৰু, প্ৰব্লেম থকাৰ কাৰণে সি তাক ফিডিং কৰিব পৰা নাছিলোঁ। জোৰ জবৰদস্তি ধৰি মাহঁতে ধৰি পেলাই, নাৰ্ছে ধৰি পেলাই তাক ফিডিংটো কৰালে, কৰাই পেলাই তাক দিলে সি আৰু চাফ চিকুণ কৰি পেলাই। তাৰপিছতে মোৰ তাক চাওঁতে চাওঁতে মোৰ ভাগৰ চাগৰ কেনেকৈ গমেই নাপালোঁ, মোৰ টোপনিও কেনেকৈ গমেই নাপালোঁ। আৰু যেতিয়া মোৰ ভৰিলৈ অকণমান হাড়সুৰ আহিছে, তেতিয়া গম পাইছোঁ যে মোৰ ভৰিকেইটা আছে বুলি পেলাই। কিন্তু প্ৰায় মই মোৰ দুঘণ্টামান সময় মোৰ ভৰিৰ হাড়সুৰ একোৱেই নোহোৱা হৈ গৈছিলেগৈ, যিহেতু ডক্টৰে কথাও বৰকৈ বেছিকৈ পাতিব নিদিয়ে, একদম পুৰা ৰিলেক্স হৈ থাকিব দিয়ে। কিন্তু মই কৈ আছিলোঁ যে মোক ল'ৰাটোক চাওঁ, আকৌ বাৰে বাৰে তাক চাওঁ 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 লাগি আছিলে, তাক চাওঁ বুলি কওঁ, পানী খাওঁ বুলি কৈছিলোঁ। তাৰপৰা বেছি মোৰ আধা ঘণ্টামান সময় টোপনিটো আহিছিলে বাৰু, আহিলে। তাৰপৰা তাৰপাছত নাই মোৰ ভাগৰ চাগৰি একো নহয়, একোৱে নোহোৱা হৈ গ'লগৈ। ঠাণ্ডাও লাহে লাহে গৈছেগৈ আৰু, মানে দুখন তিনিখন ব্লেংকেটৰ পৰা মই দুখন ব্লেংকেট লৈ পেলাই থাকিব পৰা হৈছিলোঁগৈ। তাৰপৰা পৰিয়ালৰ ইটো সিটোক ফোন কৰি পেলাই জনোৱা হ'ল, ভাইটিহঁতো আহিলে, দেউ খুৰাহঁত আহিলে, তাৰপৰা মাহঁতৰ হাজবেণ্ডৰ ঘৰৰ পৰাও ইটো সিটো আহিলে মানুহ। আৰু অৱশ্যে সেইখিনি সময়ত সকলোখিনি খোজ আৰু মনৰ ৱেট চুৱেটবিলাকো চালোঁ, টাইম চালোঁ, যিহেতু তাৰ হাতত এটা বান্ধি কিবা এখন বান্ধি দিয়ে, তাতে টাইম লিখি দিয়ে, আৰু ফাদাৰ্ছ নেম মাদাৰ্ছ নেম লগতে ৱেটটো লিখি দিয়ে। তাৰপাছতে সেইখিনি সময়খিনি চাই পেলাই লগত মোক খুৰাক ফোন কৰি জনালোঁ যে ইমানখিনি সময়ত, আৰু লগে লগে খুৰাই সেইখিনি সময়তে তাৰ ৰাখি চাখিবিলাক চাই দিলে, লগতে তাৰ যি কিবা আছে নেকি মানে জন্ম লগ্নৰ সেইখিনিও লগে লগে চাই দিলে মোৰ খুৰায়ে। তাৰপিছতে সেইদিনাখন তেনেকৈ পেলাই গ'ল, আৰু যিহেতু তাৰ মনৰ ফিডিং কৰিবৰ কাৰণে অকণমান প্ৰব্লেম হৈ আছিলে, তাৰপিছত নাৰ্ছে তেওঁলোকৰ উপায় অৱলম্বন কৰি পেলাই মনক ফিডিংটো ভালকৈ কৰাবলৈ শিকাই দিলে। তাৰপিছতে ৰাতি কিন্তু বহুত বেছি কান্দিছিলে, মানে কি হয় গৰ্ভত থকাৰ সময়ত তেওঁলোকৰ যিটো টেম্পাৰেচাৰ থাকে বাহিৰলৈ অহাৰ লগে সম্পূৰ্ণ টেম্পাৰেচাৰটো বেলেগ হৈ যায়, আৰু সেইটো কাৰণে সকলো বেবীয়ে আমনি কৰে, মানে আমাৰ ওচৰতে যিকেইটা বেবী জন্ম হৈছিলে তেওঁ সিহঁতেও বহুত বেছি কান্দি আছিলে ৰাতিটো, মানে হস্পিটেলত থকাকেইদিন। যদি আমাৰ মনে ফিডিং কৰিব ভালকৈ পাৰিলে হয় তেতিয়া হয়তো ইমানকৈ আমনি নকৰিলে হয়, কিন্তু ফিডিং কৰিব পৰা নাছিলে কাৰণে তাৰ অকণমান আমনি কৰিছিলে, ৰাতিটো প্ৰায় টোপনি নাহিল বুলি ক'ব পাৰি সকলোৰে। সি অকণমান সময় খাই খাই টোপনি যায়। তাৰ পাছদিনাখনো তাৰ একেই লক্ষণ, সি জন্ম হোৱাৰ দিনাখন যিহেতু গোটেই ৰাতিটো নন ষ্টপ চেলাইন ফিটিং কৰি থোৱা হৈছিলে, প্ৰায় ৰাতিপুৱা 6টামান বজাতহে চেলাইনটো খুলি দিয়া হৈছিলে। তাৰপিছত তাৰ পাছদিনাখন জন্ম হোৱাৰ পাছদিনাখন আৰু জন্ম হোৱাৰ পাছদিনাখন চেলাইন খুলিলে, তাৰপাছত যিবিলাক নাৰ্ছ ডক্টৰে সেইফালে চেকআপ টেকআপ কৰে, বেজী দিবলৈ দিয়ে, তাৰ পাছৰ পৰা মোক পানী খাবলৈ দিছিলে, পানী খাব দিছিলে, পানী মানে এক গিলাচ খাব দিয়া নাছিলে, এক গিলাচতকৈ কম খাব দিছিলে,
অকল পানীটো খাব দিছিল, তাৰ পাছদিনাখনৰ পৰা লাল চাহ খাব দিছিলে, লগতে মেৰিগ'ল্ড বিস্কুট সেইখিনি খাব দিছিলে। একেদিনাখন ধৰি পেলাই উঠাই দিছিলে আৰু তেওঁলোকে অকণমান খোজকাঢ়িব দিছিলে। আৰু আবেলি প্ৰায় 4 মান বজাত মই উঠি পেলাই খোজকাঢ়িব পৰা হৈছিলোঁগৈ আৰু তাৰপৰা মিষ্টাৰ নি পেলাই বাহিৰত ধৰি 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 খোজকঢ়ালে আৰু ৰুমৰ ভিতৰত ইফাল বাহিফাল খোজকাঢ়ালে, বাৰাণ্ডাত গৈ পেলাই যদি বেলকনি আছে বেলকনি নি পেলাই খোজকঢ়ালে, সেইদিনাখন তেনেকৈ গ'ল। তাৰপৰা অকণমান মানে এনেকৈ বহিব পাৰিছিলোঁ, মানে বেকা হৈ পেলাই বেকা হ'ব পাৰিছিলোঁ, এইটো ঠাইতে শুব পাৰিছিলোঁ আৰু বেকা হৈ পেলাই উঠাই দিলে উঠিব পাৰিছিলোঁ আৰু আৰু সেইদিনাখন ৰাতিও তেনেকৈ পেলাই গ'ল। তাৰ পাছদিনাখন যেতিয়া আমি আহিব লৈছিলোঁ, মানে ঘৰ আহিব লৈছিলোঁ, সেইদিনাখন আমি ডিচাৰ্জ ল'ম আৰু তাৰপিছতে মনৰ যিহেতু তাৰ টেষ্ট থাকে কিছুমান, পলিঅ' খুৱাই নেকি বোধ হয়, তাৰপৰা জইণ্ডিচ টেষ্ট কৰে, কিন্তু ইমানেই বেড লাক, মনৰ জইণ্ডিচ ওলাইছিলে অকণমান, জইণ্ডিচ ওলোৱাৰ কাৰণে তাক লগে লগে অতিত ৰখাব লগা হ'ল, হিট দিব লগা হ'ল। 9% নে 10% ওলাইছিলে আৰু সেইখিনিৰ কাৰণে তাক ৰখাব লগা হ'ল। খুব বেছি 2 ঘণ্টামান ৰখোৱাৰ পাছতে ঠিক হৈ গ'ল হয়, কিন্তু আমি ভাবিলোঁ যিহেতু জইণ্ডিচটো ওলাইছে আমি সেইদিনাখন থাকিবই লাগে, যিখিনি তাৰ ট্ৰিটমেণ্ট সেইখিনি সকলোখিনি কৰি লওঁ, সেইকাৰণে সেইদিনাখন গোটেই ৰাতি থাকিলোঁ। আৰু তাৰ পাছদিনাখন আমি প্ৰায় 10-11 মান বজাত ডিচাৰ্জ ল'লোঁ আৰু ঘৰ পালোঁহি। ইমানেই আছিলে মোৰ মনৰ দীঘলীয়া জাৰ্ণিটো। আজি যদি মোৰ এই জাৰ্ণিটো ভাল লাগিলে তেতিয়াহ'লে কমেণ্ট কৰিবচোন কেনেকুৱা পালে মোৰ জাৰ্ণিটো, আৰু যদি প্ৰথমবাৰ কাৰণে চাই আছে মোৰ ভিডিঅ'বোৰ তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহিছোঁ, বাই বাই।